Hello everyone, কি খবৰ বহুত দিনৰ মূৰত ভিডিঅ' এটা লৈ আহিছো মানে নে ভিডিঅ' বনোৱাই নাছিল আজি বনাম মুড়ি ঘণ্টা এয়া হৈছে চাউল মই চাউলখিনি ধুই লও আৰু ধুই চাউলখিনি শুকাই মানে মাছৰ মাথাখিনি মই ভাজি লম অলপ মাছৰ মাথা ভাজিব একে ৰাহিত তেল দিছো তেলখিনি অলপ গৰম হলে মই মাছৰ মাথাখিনি ভাজিম I go home with a dear mamma, so much I can do this. Maso Makahini Pazumane, Salkini, a lot of very has a borrow, and good idea has a book. Maso Makahini has a hoga segue. Moi Zohasal Lusu Napanaga Z who with her. খেয়াও ব্যৱহাৰ কৰিব পাৰি এতিয়া মই মাছখিনি হল এতিয়া মই আলু কেই দহমান লৈছো এখিনি ভালকৈ ভাজি লম আলুখিনি মোৰ ভাজা হৈ গৈছে গো আলুখিনি ভাজা হৈ গৈছে গো এতিয়া ইয়াতে মই গঞ্জলগিয়া Long in Lysi Dalcini Aru Gutazia Hini, a lot of long uncoy Hazilum Tiatemoi, Pias didim, Piasin, a lot of Hazilum. Yes, can you have a lot? Ada paste, no hollow paste. Here we go, it will be so. Yama ada paste, no hollow paste. Can you do this? You can have a lot of hazeloy. Yeah, there more. Masala did him. No more this. So, look up, not like a quad or loser. যোনে যিমান খাই ভাল পায় আমি যেহেতু কম ব্যৱহাৰ কৰোঁ জলকীয়া সেইবাবে মই কমকৈ দিছোঁ আৰু হালধিটো পাৰিলে কমকৈ দিব এতিয়া হালধিৰ গোন্ধটো মানে নাহে নহ'লে অলপ হালধিৰ গোন্ধটো আহে আৰু ইয়াত মই দিছোঁ পাঁচফোৰণ এইখিনি ভালকৈ এবাৰ ভাজি তাৰপিছত মই এতিয়া ইয়াতে চাউল দি দিম চাউলখিনি জৰজৰীয়া হৈ গৈছেগৈ এতিয়া চাউলখিনি দিলো ইয়াতে মই চাউলখিনি এবাৰ লাৰিম অলপ মানে ৰঙা হোৱালে অলপ লাৰিম আৰু চাউলখিনি চাউলখিনি ভজা হৈ গ'লে মই ইয়াত আলু আৰু মাছখিনি মাছৰ মাথাখিনি আৰু মাছৰ মাথাখিনি দি দিম মই বিলাহী নাই আছিল বাবে মই বিলাহী সসকে দিছো আপোনালোকৰ ঘৰত যদি বিলাহী থাকে তেনে বিলাহী দিব পাৰে বিলাহী দিলে খাই ভাল লাগে আৰু অলপ ইঙা টেঙাও লাগে এতিয়া ইয়াতে মই ভজা আলুখিনি আৰু মাছৰ মাথাখিনি যে ভাজি ৰাখিছিল সেইখিনি দিম দি এবাৰ ভালকৈ লাৰিম ভালকৈ লাৰি মই ইয়াত পানী গৰম পানী ব্যৱহাৰ কৰিব লাগিব মই পানীখিনি আগতে আকৌ গৰম কৰি ৰাখিছোঁ অলপ কুহুমীয়া গৰম পানী দি দিছোঁ চাউলখিনি জানো অলপ ডুবি যায় বেছি দিব নালাগে জানো চাউলখিনি সিজা সমান আৰু ধৰি লওক সিজা পৰিমাণ যদি পানী দিয়া এতিয়া মই ঢাকন মাৰি 10-15 মিনিটৰ কাৰণে চৌকাত বহাই থৈ দিম চৌকাতে বনাইছোঁ কিছুমান বস্তু চৌকাত বনালে খাই ভাল লাগে গেছতকৈ এয়া হৈ গৈছে মোৰ পানীটো হৈ গৈছে গৈ চাউলখিনি সিজি গ'ল দেখিছেনে কি ধুনীয়া হৈছে এতিয়া ইয়াতে মই গৰম মছলা আৰু ঘিউ দিছোঁ দি অলপ লৰাই থৈ দিম আপোনালোকেও এনেকৈ সময় পালে বনাই খাবচোন খাই বহুত ভাল লাগে
বনাই খালে জনাব নাপাহৰিব কেনেকুৱা লাগে। এতিয়া মই মোৰ মানুহজনক দিমগৈ, মানুহজনে খাই ক'ব আৰু কেনেকুৱা লাগিছে। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই।